আপোনালোকক মই আমন্ত্ৰণ দিব বিচাৰিছো এইখন বজাৰত আহি পালে যদি আপোনালোকে বজাৰ কৰে তেনহলে আপোনালোকৰ ভাবে আছে বাম্পার গিফট তো বাম্পার গিফটৰ ভাবে যদি আপোনালোকে উলাই আহিব বিচাৰিছে তেনহলে জানি লওক এইখন বজাৰত আপোনাৰ তেল সাবোন নিমখ জলকিয়া গোটেইখিনি বস্তু পোৱা যায় আৰু গোটেইখিনি বস্তু যদি আপোনাৰ ঘৰতে লাগে তেনহলে হেখিনি বস্তু ব্যৱহাৰ কৰি থাকিলে আপুনি কি কি লাভ পাব নম্বৰ 1 যদি আপোনাৰ ঘৰতে 3000 টকাৰ ওপৰত বস্তু লাগে টোটেল গোটে মাহত তেনহলে আপুনি ফাস্ট পাই আছে এটা বেষ্ট কাস্টমার হিচাপত ডিসকাউন্ট এখন পোস্টারত আপোনালোকে দেখা পাই আছে নম্বৰ 1 বেনিফিট আপুনি পাই আছে ডিসকাউন্ট 20% আর 20% ডিসকাউন্টতে হেক নহয় বস্তুখিনি বজার করার কারণে আহা যোয়ার ভাবে আপুনি পার্মানেন্ট বোনাস হিসাবত আপনার ব্যাংক অ্যাকাউন্টত প্রতি মাহে গই থাকিব অটো ভাড়া হিসাবত চাই লোক আপনি 2 নম্বর বেনিফিট আপনি আহা যোয়ার বজার করার আহা যোয়ার অটো ভাড়াও আপনি পাই আছে RCM ফালৰ পৰা রাইজ মই আপোনালোকক কব বিচাৰিছো এইখিনিয়ে হেক নহয় আগতে যদি আপুনি এইখিনি বজার 3000 টকার বজার আপোনাৰ ঘৰত লাগে তেনহলে আপুনি কন্টিনিউয়াস যদি 6 মাহ এইখিনি বজার যদি এইখন দোকানৰ পৰা যদি কৰি থাকে তেনহলে আপুনি 6 মাহ পিছত বাম্পার এটা গিফট পাই আছে দেখা পাইছে আপোনালোকে নম্বৰ 3 বাম্পার গিফট মানে 6 মাহ পিছত আপুনি RCMৰ তেল সাবোন নিমখ জলকিয়া সার্ফ সোডা জি আছে গোটেইখিনি মিলাই পালে আপুনি 1000 টকাৰ এটা গিফট পাব আর সেই গিফটত আপুনি পাব টোটেল RCMৰ প্রোডাক্ট যিখিনি আপোনাৰ দরকার যদি আপোনাৰ ঘৰতে 5000 টকাৰ বস্তু লাগে তেনহলে আপুনি সেই 5000 টকাৰ বস্তু যদি কন্টিনিউয়াস কৰি থাকে নম্বৰ 1 সেম আপুনি পাব ডিসকাউন্ট নম্বৰ 2 আপুনি পাব বজাৰখিনি কৰাৰ কাৰণে পার্মানেন্ট বোনাস অটো ভাড়া হিচাপত আপোনাৰ বেংক একাউণ্টত যাব আৰু সেইখিনি যদি আপুনি কন্টিনিউয়াস 6 মাহলৈকে কৰি থাকে তেনহলে আপুনি পাব 2000 টকাৰ এটা গিফট ভাউচাৰ য'ত আপুনি RCM তেল সাবোন নিমখ জলকীয়া গোটেইখিনি 2000 টকাৰ বস্তু আপুনি পাব ফ্ৰী গিফট হিচাপত আপুনি লব পাৰে মই ৰাইজ আপোনালোকক জনাব বিচাৰিছো ট্ৰেডিশ্যনেল মাৰ্কেটত মাৰ্কেটিং কৰি আছে আগত কৰিছে এতিয়াও কৰি আছে আগত কৰিব মই একবাৰ ৰিকুৱেষ্ট কৰিম একবাৰৰ কাৰণে আপুনি এইখন দোকানৰ বস্তু খাইছা মই আজি 15 বছৰৰ অভিজ্ঞতা 15 বছৰে বহুত মানুহক মই এইখিনি বস্তু দিছোঁ দিয়াৰ ভাৱে বহুত মানুহে নিজৰ বেমাৰৰ কাৰণে বহুত উপকৃত হৈছে আৰু এইখিনি বস্তু ব্যৱহাৰ কৰি আপুনি ফাৰ্ষ্ট যিটো ফাইদা সেইটো পাব আপোনাৰ হেল্থ আপুনি হেল্থৰ কাৰণে ছিৰিয়াছ যদি আপুনি হেল্থৰ কাৰণে ছিৰিয়াছ হয় তেনেহ'লে একবাৰৰ কাৰণে আপুনি RCMৰ যি দোকান আছে এই দোকানত যাওক আৰু আপুনি টোটেল আপোনাৰ ঘৰত যিখিনি গছাৰে প্ৰডাক্ট লাগে এইখিনি প্ৰডাক্ট আপুনি এইখন দোকানৰ পৰা ক্ৰয় কৰক তেনেহ'লে আপুনি ডিছকাউণ্ট লগতে আহা যোৱাৰ যিটো অটো ভাড়া হিচাপত আপোনাক দি আছে পাৰ্ফৰমেন্স বোনাছ এইখিনি ট্ৰেডিশ্যনেল মাৰ্কেট কেতিয়াও আপোনাক দিয়া নাই 6 মাহলৈকে মাৰ্কেটিং কৰাৰ পিছত পাব আপুনি গিফট 1000 টকাৰ প্ৰডাক্ট পাব কেতিয়া 3000 টকাকে মাৰ্কেটিং কৰি থাকিলে আপোনাৰ ঘৰত লাগেই বজা তো মই আজি আপোনালোকক জনাব বিচাৰিছোঁ ট্ৰেডিশ্যনেল মাৰ্কেটৰ পৰা ওলাই আহক একবাৰ আপুনি ব্যৱহাৰ কৰক মই 15 বছৰৰ অভিজ্ঞতা এইখিনি মই যেতিয়া শ্বেয়াৰ কৰা ষ্টাৰ্ট কৰিছিলোঁ আজি মই এটা সফল ডাইৰেক্ট চেলাৰ হিচাপত ষ্টাৰ্ট কৰিছিলোঁ এখন ভাঙা চাইকেলৰ পৰা আজি লাক্সাৰী কাৰ লৈ পালে মই মুভ কৰিব পাৰিছোঁ অল নৰ্থ ইষ্টত আপোনালোকে যদি বিশেষভাৱে যদি আৰু জানিব বিচাৰে তেনেহ'লে RCMৰ দোকানত আপোনালোকে যাওক গৈ পালে আপোনালোকে বিশেষকৈ জানি লওক আৰু এই বাম্পাৰ অফাৰ আপোনালোকৰ মাজতে লৈ অহা হৈছে আৰু সেইখিনি আপোনালোকে উপভোগ কৰক থেংক ইউ